20 মাৰ্চ 2020 এই তাৰিখটো আছিল ভাৰতত শেষবাৰৰ বাবে দোষী কেইদিক ফাঁচি দিয়া দিন। 2012 নিৰ্ভয়া কাণ্ডৰ লগত জড়িত থকা 5 দোষীক মৃত্যুদণ্ডৰ ঘোষণা কৰা হৈছিল। দোষীক মৃত্যুদণ্ড দিয়া নিদিয়াক লৈ বহুতো দেশৰ বাবে এটা বিতৰ্কৰ বিষয়। কিছুমান দেশতো দোষীক মৃত্যুদণ্ড দিয়া এই নিয়মটোকে উঠাই দিছে। আমাৰ ভাৰতবৰ্ষত অপৰাধীক ফাঁচি দি মৃত্যুদণ্ড দিয়া কাৰ্য 1983 চনত সুপ্ৰিম কোৰ্টৰ দ্বাৰা সঠিক ব্যৱস্থা হিচাপে লোৱা হৈছিল। কিন্তু বৰ্তমান সময়ত ফাঁচীৰ দৰে নিষ্ঠুৰ যন্ত্ৰণাদায়ক পদ্ধতি সলনি অন্য পদ্ধতি বিচাৰ কৰা হৈ আছে। আৰু সেয়ে কেন্দ্ৰ চৰকাৰে এই বিষয়ত চিন্তা চৰ্চা কৰাৰ কাৰণে এটা কমিটি গঠন কৰি দিয়া হৈছে। কিন্তু ফাঁচীৰ সলনি ইনজেকশ্যন গুলি কৰি মৰা, ইলেক্ট্ৰিক চেয়াৰত বহুৱাই শ্বট দি মৃত্যুদণ্ড দিয়া, এইবোৰ বিকল্প এজন আবেদনকাৰীয়ে চিন্তা চৰ্চা কৰাৰ কাৰণে অনুৰোধ জনাইছে। আপুনি কি ভাবে এই বিকল্পবোৰ যন্ত্ৰণাদায়ক নহয় জানো? কমেণ্টৰ যোগেদি জনাব। অ'কে, কিন্তু এই কথাটো ভাবি চিন্তা হয় অতীতত অপৰাধীক মৃত্যুদণ্ড কেনেদৰে দিয়া হৈছিল? এই ফাঁচী দিয়া কাৰ্যই পুৰণি সময়তো আছিলনে? আহক চাওঁ কিছু হিষ্টৰী খুলি। আপোনাক এই বিকল্পবোৰ জনোৱাৰ আগতে আপোনাক এইটো কওঁ যে আপোনাৰ কাৰণে এই বিকল্পবোৰ ডিষ্টাৰ্বিংমূলক হ'ব পাৰে। অ'কে, তো ঠিক আছে, আমি পৌৰাণিক কালত দোষী এজনক মৃত্যুদণ্ড দিয়াৰ ক্ষেত্ৰত কেনেকুৱা বিকল্প বাছনি কৰি লৈছিল সেয়ালৈ এবাৰ লক্ষ্য দিয়ক। পুৰণি কালত দোষীক মৃত্যুদণ্ড দিয়া মানে দোষীয়ে বেছিকৈ যন্ত্ৰণা ভুগি মৃত্যু লাভ কৰা। সেই মৃত্যুদণ্ড বিকল্পৰ ক্ষেত্ৰত শিশুক যেনেকৈ ক্ৰুজত লাটকাকে ৰখা আৰু কিছুমান ক্ষেত্ৰত কোবাই মাৰা, গৰম পানী গৰম তেলত দি মাৰা, জীয়াই জ্বলাই দিয়া, অংগ কাটি দিয়া, মূৰ কাটি দিয়া, হাত ভৰি টানি মৰা, ঠিক এনেকুৱা বিকল্পবোৰ আমাৰ ইতিহাসৰ কিছু দস্তাবেজত দেখা পোৱা যায়। অ'কে, ভিডিঅ'টো মই এইখিনিতে শেষ কৰিম। থেংক ইউ ফৰ ৱাচিং। হেভ এ গুড ডে।